নমস্কাৰ, স্বাগতম জনাইছোঁ স্মাৰ্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰিৰ লগতে শিক্ষা সম্পৰ্কে বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহিছোঁ। ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স এডুকেশ্যন এণ্ড ৰিচাৰ্চৰ তৰফৰ পৰা যি এডমিশ্যন নটিচ ওলাইছিলে 2021 শিক্ষাবৰ্ষৰ বাবে, 5 ইয়াৰ বি এছ এম এছ ডুৱেল ডিগ্ৰী এণ্ড 4 ইয়াৰ বি এছ ডিগ্ৰী প্ৰগ্ৰামৰ বাবে, আৰু তাৰ এটা মই ভিডিঅ' বনাইছিলোঁ আৰু তাতো উল্লেখ আছিলে যে দ্য ক্লোজিং ডেটটো কৈছিলে 31 জুলাই বুলি কৈছিলে, কিন্তু আচলতে তাত চাগে প্ৰিণ্টিং মিষ্টেক হৈছে। ইয়াত লিখিছে দ্য একচুৱেল ক্লোজিং ডেট ষ্টেণ্ডছ আনচাৰ্ছড এট 31 আগষ্ট 2021। গতিকে আপোনালোকে শুধৰণি কৰি ল'ব, 31 আগষ্ট হ'ব। গতিকে সবিশেষৰ বাবে আপোনালোকে চাওক www.iiscr.admission.in, নিশ্চয় খবৰটি পাই ভাল পালে, আৰু যদিহে ভাল পাইছে তেনেহ'লে ভিডিঅ'টি শ্বেয়াৰ কৰি দিয়াৰ লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।